নগাঁও রাজীব ভবন নহয় যেন জিরণি সরা কর্মবিহীন রাজীব ভবনত এতিয়া জিরণি রয় ছাত্র ছাত্রীর অভিভাবকে লবি কেন্দ্রিক রাজনীতির বাবে নগাঁও কংগ্রেসের চরম হতাশা। প্রাক্তন কংগ্রেসী নেতা তথা জেলা সভাপতি সুরেশ বৰাৰ পদত্যাগৰ পিছতে নগাঁও জেলা কংগ্রেস পায় উকা হৈ পৰিছে। নগাঁও জেলা কংগ্রেসৰ কার্যালয় উপস্থিত থাকে কোনো ধৰণৰ নেতা কর্মী আৰু লবি কেন্দ্রিক ৰাজনীতিৰ বাবে বৰ্তমান নগাঁও জেলা কংগ্রেসত চিৰাল ফাট। সেয়ে এতিয়া নগাঁও জেলা কংগ্রেস শুৱনি কৰিছে সেই একাংশ অভিভাৱকে, যিসকলৰ অভিভাৱকৰ সন্তানে পৰীক্ষাত অৱতীৰ্ণ হৈছে তেওঁলোকে জিৰণি লবলৈ ব্যৱহাৰ কৰিছে নগাঁও জিলা ৰাজীৱ ভৱনটো। হয়, প্ৰত্যুত গৌৰৱ ৰকীৰ মাজত চলা টিকটৰ অৰিয়াৰীৰ বাবে এতিয়া যেন চৰম হতাশাত ভুগিছে নগাঁও জিলা কংগ্ৰেছৰ নেতৃত্বই। ক্ৰমাৎ উকা হৈ পৰা নগাঁও ৰাজীৱ ভৱন শুৱনি কৰিছে পৰীক্ষাৰ্থীৰ অভিভাৱকে। ৰাজীৱ ভৱনৰ বাকৰিত এতিয়া জিৰণি লৈছে এই সকল অভিভাৱকে। আনহাতে 17,16,000 ভোটার থকা নগাঁও লোকসভাক লৈ কংগ্রেসৰ মাজত ব্যাপক তনা আজোৰা, কারণ সমষ্টিটোত 57.57% অর্থাৎ 9,88,000 সংখ্যালঘু ভোট। পিছে সংখ্যালঘু ভোটাৰৰ মন জয় কৰাৰ বাবে ইতিমধ্যে AIUDFৰ প্ৰাৰ্থী আমিনুল ইছলামে আৰম্ভ কৰিছে নিৰ্বাচনী প্ৰচাৰ। নৱগঠিত নগাঁও লোকসভা সমষ্টিৰ 57.57% সংখ্যালঘু ভোটাৰ অৰ্থাৎ 16,57,000 ভোটাৰৰ 9,88,000 হৈছে বৰ্তমান সংখ্যালঘু ভোট। সেয়ে নগাঁও লোকসভাক লৈ পেলাই বৰ্তমান ব্যাপক তৎপৰতা চলাইছে কংগ্ৰেছে, কিন্তু সমানেই নগাঁও লোকসভাক লৈ তৎপৰ হৈছে AIUDF। AIUDFএ ইতিমধ্যে তেওঁলোকৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছে আমিনুল ইছলাম। আমিনুল ইছলাম ইতিমধ্যে নগাঁৱৰ বিভিন্ন প্ৰান্তত অভিযান চলাইছে। ইয়াৰ বিপৰীতে কংগ্ৰেছে বৰ্তমানলৈকে প্ৰদ্যুৎ বৰদলৈ নে গৌৰৱ গগৈ কাক টিকট দিব সেয়াই ঠিৰাং কৰিব পৰা নাই। ইপিনে কংগ্ৰেছৰ মাজত চলা লবি কেন্দ্ৰিক ৰাজনীতিৰ বাবেই যেন মনোবল ভাঙি পৰিছে জিলা কংগ্ৰেছৰ নেতৃত্বৰ, সেই সংবাদ মাধ্যমৰ লোকক দেখিলেই নীৰৱতা অৱলম্বন কৰে ভাৰপ্ৰাপ্ত সভাপতি প্ৰশান্ত শইকীয়াই। ইজনৰ পিছত সিজন কংগ্ৰেছে দল ত্যাগ কৰাৰ পিছতে কংগ্ৰেছত যেন চৰম হতাশাই বিৰাজ কৰিছে। আনকি জিলা কাৰ্যালয়ত বৰ্তমান কংগ্ৰেছৰ যি জিলা কাৰ্যালয়সমূহতো যথেষ্ট জনসমাগম কম আৰু সংবাদ মাধ্যমৰ সন্মুখত মন্তব্য ৰাখিবলৈ সাহস নকৰে বৰ্তমান কোনো কংগ্ৰেছ নেতৃত্বই। সংখ্যালঘু ভোটাৰে নগাঁও লোকসভাত জয়ী হোৱাৰ সপোন দেখা কংগ্ৰেছক ৰুধিবলৈ বিজেপিও প্ৰস্তুত কৰিছে গোপন কৌশল। সেই কংগ্ৰেছৰ চূড়ান্ত প্ৰাৰ্থী তালিকা ঘোষণা হোৱালৈ অপেক্ষা কৰিছে সাহসীয় বিজেপিও। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, News18, অসম।